फ्रेंड्स कि खबर आपनलोकर आशा करो आपनलोकर खबर भाल आज मैं आपनलोकलै एकदम सिंपल रेसिपी एटा लै आइछु एतो हैछे एक पकोड़ा एया लैछु बॉइल कनी एया प्याज आरो एया जीरा थेठनिया आरो निमख आरो रेड चिली एया बेसन एखिनिया लागिबो आमाक ए रेसिपीटुर कारणे एटा आमी बॉइल कनी केटा एनेकय काटि लैछु पीस करी এটা কোন সারি ভাগ করে লৈছো এনেকৈ এয়া এনেকৈ কাটি লওয়ার পিছত দেখা হৈছে এতিয়া আমি এই বেচনখিনিত নিমখ ধনিয়া আৰু জিৰা এইখিনি দি দিছো আৰু পিয়াজো দি দিছো ইয়াতে এতিয়া আমি এইখিনি ভালদৰে সানি লম ঠাণ্ডার দিনত এনেকুৱা ৰেচিপি বিলাক বনাই ভাল লাগে আৰু খাই ভাল লাগে বহুত সেইকাৰণে মই আজি এই ৰেচিপিটো বনালোঁ এতিয়া কণী অকণমান এনেকৈ গুড়ি কৰি দিছোঁ এতিয়া এইখিনিও সানি লৈছোঁ ইয়াতে ভালদৰে অকণমান পানী দিছোঁ এতিয়া আমি এটা কেৰাহীত ৰিফাইন অইল দিছোঁ গৰম হ'বলৈ এতিয়া আমি কণীখিনিত এনেকৈ বেচন পিঁয়াজ এইখিনি ইয়াতে এনেকৈ লেটিয়াই থৈছোঁ যদিহে মোৰ ভিডিঅ'বিলাক চাই ভাল পাইছে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা আহিছে দেখিবলৈ এয়া এনেকৈ আমি ভাজিম এতিয়া পকোড়াকেইটা এয়া আমাৰ এক পকোড়া ৰেডি চাওক দেখিবলৈ কি ধুনীয়া আহিছে কালাৰটো থেংক ইউ।